রাজ্যত এতিয়া পূজার বতৰ। শারদীয় দুর্গোৎসৱলৈ মাজত মাত্র এটা মাহ বাকি। কোভিডৰ মাজতে ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ। প্রতিবেদন আৰম্ভ কৰাৰ পূৰ্বে দেখুৱাই লৈছো কিছু দৃশ্য। আগন্তুক দুর্গা পূজা উপলক্ষে এইদৰে মৃৎশিল্পীসকলৰ হাতৰ পৰখত প্ৰাণ পাই উঠিছে প্ৰতিমা। ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ, কিন্তু তৎসত্ত্বেও মৃৎশিল্পীসকলৰ মাজত আঁতৰা নাই অনিশ্চয়তা। গভীৰ প্ৰত্যাহ্বানৰ মাজেৰে ডিব্ৰুগড়ৰ এইসকল মৃৎশিল্পী ব্যস্ত হৈ পৰিছে প্ৰতিমা নিৰ্মাণত। বিশেষকৈ গণেশ পূজা আৰু বিশ্বকৰ্মাক লৈ অন্তহীন ব্যস্ততা মৃৎশিল্পীসকলৰ মাজত। ইপিনে দুটা বছৰে কোভিডৰ ভয়াৱহ পৰিস্থিতিৰ ফলত চৰকাৰে বলবৎ কৰা লকডাউনৰ পৰিপ্ৰেক্ষিতত পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছিল মৃৎশিল্পীসকলৰ মাজত। এতিয়াও একেই অনিশ্চয়তা। না, যোৱা দুবছৰৰ পৰা যে লকডাউন হোৱাৰ পাছততো পৰাতো আমিতো পূৰাই বহি গ'লোঁ ন, পূজা ফাই একো হোৱা নাই কোভিডৰ হোৱাৰ কাৰণে। তো এইবছৰতো তেনেকুৱা আমি দেখা নাই যে কি হ'ব নে নহ'ব। এতিয়া চৰকাৰৰ ফালৰ পৰা কোনো প্ৰট'কল আমি পোৱা নাই, তথাপি সৰু সৰু মান কেইটামান কিছুমান কৰি আছোঁ। উপায়তো নাই, চলাবতো লাগিব ন সংসাৰ, ফেমিলিটো চলাব লাগিব, এইটো আপোনাৰ মেইন ইনকাম। গতিকে অলপ চলপ কৰি আছোঁ আৰু এয়া। যোৱা বছৰতো পূৰাই লকডাউন হৈ গ'ল ন, পূজাইতো নহ'ল ন, যোৱা বছৰ পূৰাই বহি গ'লোঁ আমি। এইবছৰতো তেনেকুৱাই আৰু, চৰকাৰলৈ যোৱা বছৰৰ পৰা আমিতো কৰি আছোঁ, এতিয়ালৈকেতো মানে একো হেল্প আমি পোৱাই নাই। আমাৰ পৰিয়াল মানে আমি ডিব্ৰুগড়ৰ যিমান শিল্পীকাৰ আছে চবেই বহি গ'ল আৰু। এবাৰ কি আশা কৰিছে পূজাত? আশা এতিয়া অলপ চলপতো হ'ব লাগে, সৰু মূৰকৈ হ'ব লাগে, তেনেকৈ আশা ৰাখিছোঁ। এই বেছ এইটোবোৰ বেছ কৰিহে আমি অলপ চলপ বনাই আছোঁ সৰু মূৰ। আনহাতে বিগত দুটা বছৰৰ দৰে এইবছৰো পূজাৰ ক্ষেত্ৰত চৰকাৰে প্ৰতিবন্ধকতা আনিলে মৃৎশিল্পীসকল ভয়াৱহ পৰিস্থিতিৰ যে সন্মুখীন হ'ব সেয়া নুই কৰিব নোৱাৰি। সকলোৰে আশা পুনৰ ঘূৰি আহক ভাল দিন। ডিব্ৰুগড়ৰ পৰা ধন্তী শইকীয়া, ৰিপৰ্ট টাইম 8।